मुख्यमंत्री हाथजोर करी काटर अनुरोध एसाम कणमाली मुख्यमंत्री हिमंत विश्व शर्मा सर आमक स्कूल जो अहरण दलंगन बनाए दिया डिजिटल इंडियार फुलजारी बहुत हल आमक कथार फुलजारी नालागे विद्यालय अहाजुआ करिबर बाबे आमक एखन दलंग दियक या क्षोभ पिछे मुख्यमंत्री महोदय चकु पड़ने एबार भलदरे चाक मरणक खरण दीदे पार है गांवबासी कण कण छात्र छात्री शासनाधिष्ठ सरकार जीदर प्रतिश्रुति दिए सीदर कार्यत है जियातु भुगा राइजे हा हुमुनिया काढ़ी अनुरोध सरकारक आमक एखन दलंग दियक आज आम देखुआम उन्नयनर ढाकढोल बजुआ बीजेपी सरकार प्रकृत उन्नयनर नमूना नरेन्द्र मोदी डिजिटल इंडियार जुगत हाकु और नावेरे अहाजुआ करिब लागे एइखन अहोमत स्थान शिवसागर जिलार पानबेसार नाउजान लरापुटा गांव स्वाधीनतार पिछरे पड़ा आजि पर्यन्त निर्माण नहल एटा पथ निर्माण नहल एटि एराखुटिर ऊपरत एखन दलंग बाहर खाकुए विपद संकुल पथेरे विद्यालयलै अहाजुआ करिब लागे कण कण छात्र छात्रीये आमार माने बहुत कष्ट हय हाकुआदि पार हो जाबले किसिमान कण कण लासे नवारे आरो टुलुंगा नाद माने जाब लागे हेखन स्कुलले केतेबा आमी दानने नामी जाब लागे पानीत एनकाय हय माने केतेबा नाउजान गाँव लरापुटा जो एकम्र पथ जार बाबे बसर बसर धरी जियातु भुगी आहिसे गाँव पंचाशटा समस्या बानपानी समस्या बानपानी नालागे आमा खराली दिन एक समस्या एजाक बरखुण दिले ए रास्ता गाड़ी नचले एखन दुचकिया वाहन नचले खोजेरे अहा जोआ करिब लागे आथु बुका आरु ए हाकुडाले आमी जिखन जिडाल हाकु राइजे हाजि लैछे हे हाकुडाले लरा चाली तो पार हम नारे और आम डांगरों पार हम प्रब्लेम है एन टुलुंगा नावे मानुे पार है और स्कूल लरा चाली विशेषको छात्र छात्री जथेष परमाणे प्रब्लेम है इत जी रास्ता नाव नहले स्कूल क्षति है स्कूल जाबे नारे और एआठू बुकत गलेक खोज काढ़ी जने के हम स्कूल गले तीतीबुरी घर ऊलि लगे और इतना प्रसव समय जथेष प्रब्लेम है इतना जीगी मानुे प्रसवर समय चार मानुे डांगकुला मेडिकल निब लगे इतना मानुर मृत्यु हो गए जीव मानु मेडिकल जतायातर सुविधा नोहबा मानुे जब नारे प्रसवर समय निजर तारिखर समय और यहडाल हाकुर आम जथेष कष्ट पार करी अखिल गगोई डांगरियक एटा अनुरोध करता रास्ता और एडाल एन दलंग आम निर्माण कर दिए हाकुडाल सीपारे थका बरगिला नपाम सुंदरपुर एल पी स्कूल जाकुडाले एकम्र भरसा एक छात्र छात्र इपिने गड़कुशर नाउजान लरापुटा गाँव में जो ये पथ तो देखिले चकु कपाल उठिब आपनारो स्वाधीनतार पिछरे पड़ा आज पर्यन्त पकी नहल ये पथचुआ बारिषा कल एबुकु पानी तलत थके पथ तो बारिषा नावेरे अहाजुआ लगे गांवबासी অঞ্চলটোত উপস্থিত হয় বীরলাচিত খেনার শৃঙ্খল চলিহা সিটু বৰুৱাই সরকারক সমালোচনা করে কয় যে আমাক মহানগরমুখী উন্নয়ন নালাগে প্রতিটো অঞ্চলৰ উন্নয়ন লাগে আসলতে সরকারখনৰ সদিচ্ছা আৰু এক শুদ্ধ পৰিকল্পনাৰ অভাৱৰ কাৰণে প্ৰকৃত সমস্যাই জজৈত ৰাইজ আজি জিয়াটো ভুগিবলগীয়া হৈছে যত প্ৰকৃততে এটা ৰাস্তাৰ প্ৰয়োজন আজি কিন্তু তাৰ ৰাস্তা নাই যত ব্লক এটা দিয়া সুন্দৰ ৰাস্তা আছে সেই রাস্তার উপর রাইজর ধন সরকারে এনে অপচয় করে পুনের তার উপর আলকেটা তরফ দিয়ে রাস্তা বনাম আমি দেখা পাইছো যত প্রকৃততে এখন দলঙর প্রয়োজন তাত কিন্তু আজ দলং নাই দলঙর অভাবের কারণে রাইজে আজ বাহন হাকতি পার হবলগিয়া হয়েছে লড়াছলী স্কুল কলেজ যাব নয় রোগীক চিকিৎসালয় নিব নয় কিন্তু আজ মহানগরীত পকা রাস্তার উপর ইখনের পিছত ইখনক কিন্তু ওভারব্রিজ বনাইছে গতি এয়া হয়েছে সরকারে দুখিয়া দরিদ্র শ্রেণী নাগরিক উপর করা এক চরম অন্যায় আর নির্যাতন
আজি দেশ স্বাধীন হওয়া 74 বছর পার হল, কিন্তু আজি লড়াপুটা গাঁওবাসী রাইজ কিন্তু আজিও পরাধীন হয়ে আছে। গতি আমার কথা হয়েছে আমাক অকল মহানগরমুখী উন্নয়ন নালাগে, প্রতিখন গাঁও প্রতিটো অঞ্চলের রাইজ উন্নয়ন হব লাগিব। আর আমাক নরেন্দ্র মোদীর এনেকুৱা ডিজিটাল ইন্ডিয়া নালাগে যত গাঁৱৰ মানুহে কান্ধত সাইকেল তুলি নদী পার হবলগীয়া হয়, যত আত্মীয়র বেমার হলে এটা পথৰ অভাবৰ কারণে রোগীয়ে ঘরতে মৃত্যু খাব দিবলগীয়া হয়। আমাক নরেন্দ্র মোদীর এনেকুৱা ডিজিটাল ইন্ডিয়া নালাগে। গতি কথার ফুলজারিয়া নহয়, সঁচা অন্তত সঁচা অর্থত রাইজর উন্নয়ন করক। আর এই নাওজান আর লড়াপুটা গাঁওমুখী রাইজর যুদ্ধ জ্বলন্ত সমস্যা, এটা এখন পকি দলং আর একটা পকি পথ অতি শীঘ্রে নির্মাণ করার ক্ষেত্রে সরকারে ব্যবস্থা গ্রহণ করক। শৃঙ্খল চলিহায় কয় অখিল গগৈর সহযোগত অতি শীঘ্রে নাওজান লড়াপুটা গাঁওর সমস্যা সমাধান হব বলে আশ্বাস প্রদান করে সংগঠনটে। যেহেতু এই অঞ্চলটো আজি 74 বছৰ উন্নতি হোৱা নাই, আৰু যিহেতু এবাৰ আমাৰ বিধায়ক মাননীয় শ্ৰী অখিল গগৈ ডাঙৰীয়া আজি আমি বিল আছি থানা এটা সজাতি দল আহিছিলোঁ, আঞ্চলিকৰ ল'ৰা আমাৰ সৈনিকসকল আহিছিলে। কালি মই অখিলদাক লগ পাইছোঁ, লগ পাই পেলাই এই বিষয়ে অৱগত কৰিছোঁ, তথ্য সহকাৰে অৱগত কৰিছোঁ। আৰু অখিলদাই কৈছে যে অতি শীঘ্ৰে সমাধান কৰিম, আৰু আমি অন্তত সংগঠন হিচাপে একো কৰিব নোৱাৰিলে আমি যদি বাঁহৰ দলং এখনো ইয়াত বনাই দিওঁ, যদি ৰাইজে অনুমতি দিয়ে অন্তত অলপ সুবিধা হ'ব। আৰু কালি এই বিষয়ে যেতিয়া আমাৰ আলোচনা হৈছে তেতিয়া তেখেতে মোক কৈছে যে অতি শীঘ্ৰে এই সমস্যা সমাধান কৰি দিয়া হ'ব। আমি নিৰ্বাচনৰ আগতেও বহুত ডাঙৰ ডাঙৰ প্ৰতিশ্ৰুতি কিবা দিয়া নাছিলোঁ, আমি কৈছিলোঁ যে মানুহৰ মৌলিক সমস্যাসমূহ আমি সমাধান কৰি দিম, আৰু এই ক্ষেত্ৰত এইটো এটা মৌলিক সমস্যাতে পৰে আৰু অতি শীঘ্ৰে এইটো সমস্যা সমাধান হ'ব। পথ আর দলং নির্মাণত অভিলেখ সৃষ্টি করা বলে দাবি করা বিজেপি সরকারের প্রকৃত উন্নয়নের স্বরূপ এই অঞ্চলটে প্রমাণ করেছে। কেতিয়া লাভ করব নাওজান লড়াপুটাবাসী এটি পকী পথ এখন দলং, সেয়া এই মুহূর্ত এক ডাঙর প্রশ্ন। অখিল গগৈ পারিবনে এই সকল গয়ার সমস্যা সমাধান করব, সেয়াও এই মুহূর্ত এক বৃহৎ প্রশ্ন হিসাবে ঠিয় দিছে। মুখ্যমন্ত্রী মহোদয় এবার চকু দিয়ক এই রাজপথটলৈ। এতিয়া প্রতিবেদনের পাছত সরকার তরফের পর কি ব্যবস্থা গ্রহণ করে সেয়া সময় হব লক্ষণীয়। শিবসাগরের পর পার্শ্বজ্যোতি গগৈর রিপোর্ট, নর্থ ইস্ট নাও।